প্ৰিয় বন্ধু, অসমত জন্ম লোৱা এগৰাকী নাগৰিক হিচাপে আন্দোলন শব্দটোৰ সৈতে আপুনি নিশ্চয়কৈ একেবাৰে পৰিচিত। আমি সাক্ষী হৈ ৰোৱা এই আন্দোলনসমূহৰ ভিতৰত কালি অসমৰ ছ'চিয়েল মিডিয়াত আটাইতকৈ এটা অন্যতম যুগাত্মক আৰু সৃষ্টিশীল আন্দোলন কালি সংঘটিত হ'ল। কিদৰে হয় এই ব্লগটোৰ জৰিয়তে আমি সেই কথা পতাৰ চেষ্টা কৰিম। সুশান্ত সিং ৰাজপুত নামৰ সুদৰ্শন অভিনেতাজনৰ মৃত্যুৰ সময়ত ষ্টেৰি নাইট শীৰ্ষক এখন বিখ্যাত চিত্ৰৰ কথা বাৰুকৈ আলোচিত হৈছিল। তেখেতৰ মানসিক অৱস্থাটোৰ প্ৰতিফলন ঘটাব পৰাকৈ ৰাজপুতে এই পেইণ্টিংখন ব্যৱহাৰ কৰিছিল তেখেতৰ কভাৰ পিকচাৰ হিচাপে। কিদৰে যুগ যুগ ধৰি মানুহৰ মানসপটত এই পেইণ্টিংসমূহে এক প্ৰভাৱ বিস্তাৰ কৰি আহিছে আমি সেই কথাও বুজাৰ চেষ্টা কৰিম। কলাময় পৃথিৱীখনক যি চাৰিটা ভাগত ভাগ কৰি পেলোৱা হৈছে, ভিজুৱেল আৰ্ট, লিটাৰেৰী আৰ্ট, পাৰ্ফৰ্মিং আৰ্ট আৰু কিউলিনেৰী আৰ্ট হিচাপে, তাৰ ভিতৰত আটাইতকৈ যিটো প্ৰাচীনতম কলাৰ ভাগ সেইটোৱেই নিশ্চিতভাৱে সেই ভিজুৱেল আৰ্ট, বা মানুহে নিজৰ চিন্তন, সভ্যতাৰ সমস্যা, পৰৱৰ্তী সময়ৰ সামাজিক, ৰাজনৈতিক, অৰ্থনৈতিক তথা সামগ্ৰিকভাৱে পৃথিৱীৰ সময়ক প্ৰতিনিধিত্ব কৰিব পৰাকৈ যিটো বিষয় 3 লাখৰ পৰা 7 লাখ বছৰ পূৰ্বেই আৰম্ভ কৰিছিল ব্যৱহাৰ কৰিবলৈ, সেইটো আছিল পেইণ্টিং, ভিজুৱেল আৰ্ট বা স্কাল্পচাৰ। তো এই সম্পৰ্কে যেতিয়াই জনাৰ চেষ্টা কৰিছিলোঁ, যেতিয়াই জনাৰ আগ্ৰহ বৃদ্ধি পাইছিল, মই দুগৰাকী শিল্পৰসিক, দুগৰাকী চিত্ৰশিল্পী ককাইদেউৰ সৈতে কথা পাতিছিলোঁ। দুয়োগৰাকীয়ে এই ক্ষেত্ৰখনত নীৰৱে কাম কৰি আছে, নীৰৱে তেখেতসকলে দুখন বিদ্যালয় চলাই আছে। যেতিয়া মই ৰামধেনু চিত্ৰকলা বিদ্যালয়ৰ অধ্যক্ষ ৰিদীপ বৰুৱাদেৱৰ সৈতে কথা পাতিছিলোঁ, তেখেতে মোক চিনাকি কৰি দিছিল, আগৰ পৰাই চিনি পাওঁ কিন্তু নতুনকৈ চিনাকি কৰাই দিছিল কেইজনমান ভাইটি ভণ্টিৰ সৈতে, যিসকলে এই চিত্ৰশিল্পৰ পৃথিৱীখনত, ভাস্কৰ্যৰ পৃথিৱীখনত এক চিন্তা চৰ্চা তেখেতসকলৰ সাধনা অব্যাহত ৰাখিছে। আমি তেওঁলোকৰ কামসমূহ ইয়াৰ জৰিয়তে জানিবলৈ চেষ্টা কৰিম। একেদৰে যেতিয়া কথা পাতিছিলোঁ চিত্ৰলেখা আৰ্ট স্কুলৰ অধ্যক্ষ নীলোৎপল আৰন্ধৰা ছাৰৰ সৈতে, ছাৰে মোক অন্য এখন পৃথিৱীৰ দুৱাৰ মুকলি কৰি দিছিল। তেখেতে মোক পঢ়িবলৈ অনুৰোধ কৰিছিল চিত্ৰশিল্প সম্পৰ্কে, আৰু যেতিয়াই মই পঢ়িবলৈ আৰম্ভ কৰিলোঁ তেতিয়াই আচলতে মোৰ সন্মুখত পৃথিৱীৰ এখন নতুন দুৱাৰ খোল খাই গ'ল। চুৰেলিজিম সম্পৰ্কে কেতিয়াও মই পঢ়া নাছিলোঁ, কিউবিজিম সম্পৰ্কে মই কেতিয়াও পঢ়া নাছিলোঁ। এই গোটেই কলাবোৰ বা অসমৰ ক্ষেত্ৰতে শংকৰদেৱে আৰম্ভ কৰা বৃন্দাবনী ব্ৰস্তৰ যি চিত্ৰলংকাৰ, বা একেদৰে তাৰো পূৰ্বতে আহোম ৰাজতন্ত্ৰত বিভিন্ন মন্দিৰত খোদিত হোৱা চিত্ৰলংকাৰ, বা বিভিন্ন ৰাজগৃহসমূহত ব্যৱহাৰ কৰা বিভিন্ন ধৰণৰ ভাস্কৰ্য, বা তাৰো পূৰ্বৰ দ পৰ্বতীয়াৰ শিলৰ তোৰণ, এই গোটেই কথাবোৰত যি নিহিত হৈ আছে, জনগোষ্ঠীয় সাজপাৰসমূহত যিসমূহ চিত্ৰলংকাৰ ব্যৱহাৰ কৰা হয়, এই গোটেই কথাবোৰে, বা লিঅ'নাৰ্ডো দা ভিঞ্চিৰ পেইণ্টিংসমূহে, পাব্লো পিকাছো, চালভাডৰ ডালিৰ পেইণ্টিংসমূহে, ভিনচেণ্ট ভেন গগৰ পেইণ্টিংসমূহে কিদৰে মানুহৰ মানসিক জগতখনক এক বিচিত্ৰ ৰূপত এটা সময়ক ধৰি ৰখাৰ কাৰণে সক্ষম হৈছে, এই ব্লগটোৰ জৰিয়তে আমি সেইবোৰ কথা পতাৰ চেষ্টা কৰিম। আচলতে অত্যন্ত নীৰৱে হৈ থকা এইসমূহ বিপ্লৱে কিন্তু সমসাময়িক পৃথিৱীখনকে নহয়, গোটেই মানৱ জাতিৰ গোটেই সভ্যতা ইতিহাসক কিন্তু এই পেইণ্টিংসমূহৰ জৰিয়তে ধৰি ৰাখিবলৈ সক্ষম হৈছে, এই ভাস্কৰ্যসমূহৰ জৰিয়তে ধৰি ৰাখিবলৈ সক্ষম হৈছে। মানুহৰ চিন্তা, ৰাজনৈতিক, অৰ্থনৈতিক সকলো বিপ্লৱ, সকলো সংঘাত কিন্তু ইয়াৰ জৰিয়তে অতি অৰ্থবহভাৱে কিন্তু নীৰৱে প্ৰতিফলন কৰিছে। কালি অসমত যিটো বিপ্লৱৰ কথা মই আপোনালোকৰ আগত ক'লোঁ, সেই বিপ্লৱটো আছিল আৰ্ট ফৰ ইউনিটি এণ্ড আৰ্ট ফৰ পিচ, শান্তিৰ কাৰণে, একতাৰ কাৰণে হোৱা এই আন্দোলন আমি ইয়াৰ জৰিয়তে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আমি সেই ভাইটিকেইজনৰ মনৰ অনুভৱ জানিবলৈ চেষ্টা কৰিম, আৰু মই নিশ্চিত এই ব্লগটো চোৱাৰ পাছত আপুনিও অত্যন্ত আগ্ৰহ অনুভৱ কৰিব এই চিত্ৰশিল্পৰ, এই ভাস্কৰ্যৰ, এই সুবিমল সুন্দৰ পৃথিৱীখনৰ জৰিয়তে আচলতে পৃথিৱীখনক বুজাৰ, পৃথিৱীখনক জনাৰ এক নতুন দুৱাৰ আমাৰ সকলোৰে বাবে কিদৰে মুকলি হৈ যায়। নমস্কাৰ, মোৰ নাম শ্ৰী সুপ্ৰতিম মহন্ত। মই বৰ্তমান যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ লাষ্ট ছেমিষ্টাৰ ষ্টুডেণ্ট। চ' এই আৰ্টৰ লগত জড়িত হোৱা মোৰ প্ৰায় দিন হ'ল, মানে অষ্টম শ্ৰেণীমানৰ পৰাই হয়তো মই আৰ্টৰ লগত জড়িত আছিলোঁ। এনেই সৰুতে বিদ্যাভৱনত যোনটো আৰ্টৰ ক্লাছ হয় আৰু আৰ্ট, ত'
ৰিদীপ ছাৰক ফাৰ্ষ্ট লগ পাইছিলোঁ আপোনাৰ মই যেতিয়া ক্লাছ 8-9 আছিলোঁ তেতিয়াই চাগে, তেতিয়া পঢ়া শুনাৰ ক্ষেত্ৰত গ'লোঁ বাহিৰলৈ গ'লোঁ, তাৰপিছতে সেইকাৰণে যোৱাৰ কাৰণে এইটোৰ পৰা অকণমান আঁতৰি থকা হৈছিলে যদিও, কিন্তু মোৰ যিহেতু এইটো এটা হবি আছিলে চ' আজিও মই সেইকাৰণে এইটো মানে সময় উলিয়াই উলিয়াই মই এখন এখন মানে ছবি সময় পালে আঁকি আছোঁ। সেয়াই সঁচাকৈ মানে ৰিদীপ ছাৰে যদি নাহিলে হয় তেতিয়া হয়তো মই আজি ইমানখিনি আগবাঢ়িব নোৱাৰিলোহেঁতেন সঁচাকৈ। আৰু এনাজৰীৰ যোনটো এতিয়া এন জি অ'ত যোনটো মানে কাম কৰি আছে চ' সেয়া সঁচাকৈ লেখত ল'বলগীয়া। তেওঁলোকে বহুত সৰু সৰু ল'ৰা ছোৱালী এতিয়া মানে আগবাঢ়ি গৈছে, এনেকুৱা এটা অনুষ্ঠান আমাৰ ইয়াত আছে বাবে মানে ল'ৰা ছোৱালীয়ে বিভিন্ন প্ৰতিযোগিতা হওক কৰ্মশালা হওক এইবিলাক দিয়াৰ কাৰণে ল'ৰাবোৰ যথেষ্ট অনুপ্ৰাণিত হৈছে এইটোত। আৰু ইয়াৰ যোগেদি মই ভাবোঁ ইয়াৰ যোগেদি বহুত ভাল হ'ব, ল'ৰা ছোৱালীবিলাকে এটলিষ্ট ইণ্টাৰেষ্ট বাঢ়িব, এতিয়া শিল্পকলাটোৰ প্ৰতি এটা ল'ৰাৰ আগ্ৰহটো আটাইতকৈ ডাঙৰ কথা। আৰ্টক লৈ মানে এটা হবি হিচাপে মই আগবঢ়াই নি আছোঁ আৰু হয়তো মানে পিছত যদি পেচন হিচাপে ফ'ল' কৰিব লগা হয় তেতিয়াও মই পেচনে ফ'ল' কৰিবলৈ মানে প্ৰস্তুত আছোঁ। আৰু এইটো হৈছে মোৰ আৰ্ট গেলেৰী আৰু কিছুমান পেইণ্টিং এতিয়াও ইয়াত নাই বাৰু, ফ্ৰেম কৰিবলৈ দিয়া আছে আৰু কিছুমান বেয়া হৈ গৈছে কিছুমান। এখন আৰু এইফালে এইটো আছে আৰু বৰ্তমান ক্ৰাফ্টৰ কামো মই অলপ অলপ কৰি আছোঁ মানে যেনে ক্ৰাফ্ট ৱৰ্ক। নমস্কাৰ, মোৰ নাম শ্ৰী হিমাংশু গগৈ, মোৰ ঘৰ শিৱসাগৰ চাৰিকাপাৰত আৰু বৰ্তমান মই গড়গাঁও মহাবিদ্যালয়ৰ ষষ্ঠ ষাণ্মাসিকৰ ছাত্ৰ। মই যোৱা প্ৰায় 12 পৰা চিত্ৰশিল্পৰ লগত জড়িত হৈ আহিছোঁ। ৰামধেনু ফাইন আৰ্ট এণ্ড ক্ৰাফ্ট একাডেমীৰ পৰা আৰু শ্ৰদ্ধাৰ গুৰু ৰিদীপ বৰুৱা ছাৰৰ অধীনত মই ডিপ্ল'মা আৰু কনভেন্স কমপ্লিট কৰিবলৈ সক্ষম হ'লোঁ। ইয়াৰ পাছতে মোক প্ৰত্যেকটো ক্ষেত্ৰত সহায় সহযোগ আগবঢ়াই অহা মোৰ শ্ৰদ্ধাৰ গুৰুলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ আৰু ধন্যবাদ জ্ঞাপন কৰিব লাগিব মোক প্ৰত্যেকটো সময়তে সহায় সহযোগ আশীৰ্বাদ কৰি অহা মোৰ মা দেউতা, শ্ৰদ্ধাৰ মা দেউতালৈ মই আপোনালোকক মোৰ সৃষ্টি আজি মোৰ দেখুৱাবলৈ বিচাৰিছোঁ। আমি হিমাংশুৰ কলা সাধনাৰ এই জীৱনৰ উন্নতি কামনা কৰিলোঁ, তেখেতৰ সাধনাৰে সমৃদ্ধ হৈ পৃথিৱীৰ কলাময় জগতখনক এক নতুন দৃষ্টিৰে নতুন সৃষ্টিৰে সমৃদ্ধ কৰি যাওক সেই শুভকামনা জ্ঞাপন কৰিছোঁ। নমস্কাৰ সকলোলৈকে মোৰ শ্ৰদ্ধা আৰু সেৱা নিবেদন কৰিছোঁ। মোৰ নাম ৰ'দালী চেতিয়া, মোৰ ঘৰ শিৱসাগৰ ৰঘুগুৰি গাঁৱত। মই সৰুৰে পৰা ৰং তুলিকাৰ লগত একাত্ম হৈছিলোঁ মা আৰু দেউতাৰ অনুপ্ৰেৰণাত। এটা সময়ত শ্ৰীযুত ৰিদীপ বৰুৱা ছাৰৰ সান্নিধ্যলৈ আহিছিলোঁ আৰু ছাৰৰ পৰাই এটা চিত্ৰ অংকনৰ প্ৰতি এটা মন গঢ়ি উঠিছিল মোৰ। বৰ্তমান গুৱাহাটীৰ বশিষ্ঠত থকা চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয়ত মই অধ্যয়নগত কৰি আছোঁ। মোৰ ঘৰ শিৱসাগৰ শাস্ত্ৰ, মই বৰ্তমান ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অন্তৰ্গত গড়গাঁও মহাবিদ্যালয়ৰ বাণিজ্য শাখাৰ ষষ্ঠ ষাণ্মাসিকৰ ছাত্ৰ। চিত্ৰকলাৰ ক্ষেত্ৰখনত মোৰ কম বেছি পৰিমাণে বহুত লগত জড়িত হৈ আছে। মই মোৰ চিত্ৰকলাৰ আদিপাস তথা আনুষ্ঠানিক শিক্ষা মোৰ দুজন গুৰুক্ৰমে নিৰূপণ আনুষ্ঠান আৰু ৰিদীপ পুৰস্কাৰ গ্ৰহণ কৰিছিলোঁ। মই আপোনালোকৰ হয় দুখনমান স্কেচ মোৰ এটা স্কেচ মই দেখা থাকে, এখন আছিলে, গোটেইবোৰ ৰেকৰ্ড এতিয়া বৰ্তমান নাই, বনাই কৰাৰ পিছত এইবোৰ লৈ যোৱা হয় বা তেনেকৈ ফটো আকাৰে থাকি যায় মোবাইল বা থিয়েটাৰ, এইখন আছিলে। তাৰ উপৰি আপোনালোকৰ আগত মই দেখাব বিচাৰিছোঁ, মই কেনভাছত এক্ৰিলিক কৰিছিলোঁ, এক্ৰিলিক কৰা এখন কেনভাছ মই দেখাব বিচাৰিছোঁ। মোৰ নাম শ্ৰী দেৱাশীষ চেতিয়া, মোৰ ঘৰ শিৱসাগৰ আচৰ চেতিয়া গাঁও। মই ছবি আঁকি ভাল পাওঁ খুব,
কিছুমান পেইণ্টিং আপোনালোকক দেখুৱাব বিচাৰিছোঁ। নতুন প্ৰজন্মৰ এই কেইগৰাকী চিত্ৰশিল্পী উদাহৰণহে মাথো। এনে বহু চিত্ৰশিল্পী আছে যিসকলে চিত্ৰ অংকনৰ জৰিয়তে তেওঁলোকৰ জীৱন আৰু জীৱিকাক এক নতুন ৰূপত চাব খোজে। চিত্ৰশিল্পৰ পৃথিৱীখন ইমান বিস্তৃত যে আমি আমাৰ সৰু ব্লকটোত সেই সকলোবোৰ দিশ সামৰি ল'ব নোৱাৰোঁ। যিদৰে আমি সামৰি ল'ব নোৱাৰোঁ ভাৰতীয় চিত্ৰশিল্প জগতখনৰে যামিনী ৰয়, নন্দলাল বসু, ৰাজা ৰবি বৰ্মা, মকবুল ফিদা হুছেইন ইত্যাদিক, সেই একেদৰে আমি অসমৰ চিত্ৰশিল্পৰ জগতখনৰো বি এছ চান্যাল, শোভা ব্ৰহ্ম, নীলপৱন বৰুৱা, পুলক গগৈ এইসকল চিত্ৰশিল্পৰ চিত্ৰকৰ্মকো আমি আলোচনা কৰিব পৰাকৈ বিজ্ঞ নহয়। নতুন প্ৰজন্মৰ এই কেইগৰাকী চিত্ৰশিল্পী উদাহৰণহে মাথো। এনে বহু চিত্ৰশিল্পী আছে যিসকলে চিত্ৰ অংকনৰ জৰিয়তে তেওঁলোকৰ জীৱন আৰু জীৱিকাক এক নতুন ৰূপত চাব খোজে। চিত্ৰশিল্পৰ পৃথিৱীখন ইমান বিস্তৃত যে আমি আমাৰ সৰু ব্লকটোত সেই সকলোবোৰ দিশ সামৰি ল'ব নোৱাৰোঁ। যিদৰে আমি সামৰি ল'ব নোৱাৰোঁ ভাৰতীয় চিত্ৰশিল্প জগতখনৰে যামিনী ৰয়, নন্দলাল বসু, ৰাজা ৰবি বৰ্মা, মকবুল ফিদা হুছেইন ইত্যাদিক, সেই একেদৰে আমি অসমৰ চিত্ৰশিল্পৰ জগতখনৰো বি এছ চান্যাল, শোভা ব্ৰহ্ম, নীলপৱন বৰুৱা, পুলক গগৈ এইসকল চিত্ৰশিল্পৰ চিত্ৰকৰ্মকো আমি আলোচনা কৰিব পৰাকৈ বিজ্ঞ নহয়। চিত্ৰশিল্প হ'ব পাৰে নতুন প্ৰজন্মৰ বাবে এটা কেৰিয়াৰ। কি ধৰণৰ কেৰিয়াৰ হ'ব পাৰে? যে কাৰ্টুন অঁকাৰ দৰে এটা যিদৰে কেৰিয়াৰ গঢ়ি উঠিব পাৰে, ঠিক একেদৰে কেৰিয়াৰ হৈ উঠিব পাৰে ফৰেঞ্চিক লেবৰেটৰীত স্কেটছ অংকন কৰাৰ পৰা আৰম্ভ কৰি আৰ্কিটেকচাৰেল ফৰ্মৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণেৰে চিত্ৰশিল্পৰ সৈতে জড়িত কেৰিয়াৰ আছে। নতুন প্ৰজন্মৰ শিক্ষাৰ্থীসকল এইসকলৰ প্ৰতিও আগ্ৰহ প্ৰকাশ কৰিব পাৰে।